হয় বন্ধুসকল, আমাৰ ভাৰত দেশখন কৃষি প্ৰধান দেশ বুলি আমি সকলোৱে জানো আৰু প্ৰায় 70% লোকে কৃষিৰাজিৰে বা কৃষিৰ লগত জড়িত হৈ থাকে আৰু খেতি বাতি কৰে বুলি আমি জানো। তো গতিকে দেখা যায় আচলতে এইটো এটা খুব এটা বৃহৎ পৰিসংখ্যা, পাৰ্চেণ্টেজটো আমাৰ সঁচাকৈ বহুত বেছি। তো গতিকে বাকী যিটো 30% লোকসকলেহে খেতি বাতিৰ লগত জড়িত নহয়, বিভিন্ন কৰ্মক্ষেত্ৰৰ লগত তেওঁলোকে জড়িত, কিন্তু তথাপিও জানো আমাৰ বহুত লোকে খেতি বাতিৰ লগত জড়িত হৈছে জানো। বৰ্তমান সময়ত আমি কিয় আমাৰ খেতিটোক, মানে খেতি বাতি কৰা কাৰ্যটোক বা আমি যে খেতি কৰিব লাগে সেই কাৰ্যটোক আমি কিয় ইমান অৱহেলাভাৱে লওঁ, কিহৰ কাৰণে আমি সেইটো আমাৰ নিজৰ মানে এটা জীৱন পদ্ধতিত আমি যেনেধৰণৰ এটা চৰকাৰী চাকৰি যেনেধৰণৰ আমি এটা পেচা হিচাপত লওঁ, তো ঠিক তেনেকৈ আমি কিয় খেতি বাতিটোক আমি পেচা হিচাপে ল'ব পৰা নাই। 70% হয় পৰিসংখ্যাটো বহুত বেছি হয়, কিন্তু তথাপিও কিন্তু সেই কিছুমান আমাৰ এনেকুৱা আমাৰ এতিয়াও সমাজত সেই বস্তুটো লৈ খেতি বাতিটোক লৈ আমি বহুত এটা ঘৃণা চকুৰে চাওঁ। এইটো কথা কিন্তু সঁচা, আপোনালোকে নুই কৰিব নোৱাৰে। আমি ধান খেতি প্ৰায় কৰোঁ, আমাৰ অসমৰ লোকসকলে প্ৰায় ধান খেতি আমাৰ বহুত যথেষ্ট বহুত পৰিমাণত কৰে আৰু অইন বেলেগ খেতি নকৰিলেও কিন্তু ধান খেতি কৰিবই। কিন্তু ধান খেতি কৰিছে কিহৰ কাৰণে, জীৱিকাৰ কাৰণে নহয়। তেওঁ ধান খেতি কৰিছে কিবা এটা ইনকাম পাম বুলি কৈ তেওঁ কৰা নাই, তেওঁ একমাত্ৰ কিহৰ কাৰণে কৰিছে, তেওঁ কৰিছে যে মই যদি এই বছৰ ধান খেতি নকৰোঁ তেতিয়া অহা বছৰ মই বছৰজোৰে ভাত খাব নোৱাৰিম। মই ইমানেই কৈছোঁ, যদি আমি যদি কেনেকুৱাকৈ শিল বালি খাই যদি আমি জীয়াই থাকিব পৰা হ'লে আমি ধান খেতি কৰাটো কোন কেতিয়াবাই পাহৰিবলৈ হয়, এইটো একেবাৰে সঁচা কথা। নহ'লে চাওক, আপোনাৰ ধান খেতিটো আমি কৰোঁ হয় যেনে তেনে, আমি কোনো পদ্ধতিৰে মানে কিবা এটাৰে উপায়েৰে আমি কৰোঁ, কোনো তাত বৈজ্ঞানিক পদ্ধতি নাই। আজিৰ দিনত আপোনাৰ যেনেধৰণৰ আমি সকলোৱে জানো যে হয় আমি যিটো খেতি বাতি কৰিব লাগে এক বৈজ্ঞানিক পদ্ধতিৰে কৰিব লাগে, বা আমাৰ পৰম্পৰাগতভাৱে যিটো খেতি হয় সেইটো আমি কিছুমান আমি সাল সলনি কৰি পেলাওঁ বৈজ্ঞানিক পদ্ধতিত বা নতুনত্ব এটা তাত আনিব লাগে, সেই কথাষাৰ আমি কিন্তু সকলোৱে জানো। কিন্তু তথাপিও আমি কিন্তু গা এৰা দিনহে আমি কৰোঁ। আজি আমাৰ বহুত লোকে ধান খেতি কৰিছে হয়, তেওঁলোকে কিন্তু আজি আপোনাৰ প্ৰথম যেতিয়া আপোনাৰ ধান মানে লগালে তাৰপিছত তেওঁলোকে ধান যেতিয়া পকিব তাৰপিছতে তেওঁলোকে কাটিবলৈ যাব বা চপাই আনিব, সেইখিনিতে আমাৰ দায়িত্বভাগ শেষ। গতিকে সিমানে, যদি আমি ধান খেতিটো সঁচাকৈ আমাৰ নিজৰ জীৱিকা হিচাপে নিজৰ পেচাগতভাৱে যদি আমি কৰা হ'লে খুব এটা তাত পদ্ধতি সহকাৰে আমি তাত অহৰহ লাগি থাকিলোঁ হয়। সেইটো কাৰণে আমাৰ উৎপাদনো কম আৰু যাৰ নেকি যিটো নেকি আমাৰ হয় ঘৰত অকল খাবলৈ কাৰণেহে হয়, আমি তাৰ ওপৰৰ লেভেললৈকে আমি সেই কথাষাৰ কেতিয়াও চিন্তা কৰিব নোৱাৰোঁ। তো গতিকে সেয়াই হৈ আছে যে আমি ধান খেতি একমাত্ৰ কাৰণে কৰিছোঁ, আমি বছৰজোৰে ভাত খাব পাব লাগে, সেয়াই। যদি আমি এইবুলি যদি আমি ধান খেতি নকৰোঁ আহাবৰ আমি বছৰজোৰে ভাত খাব নোৱাৰিম, আমি কিনি খাব লাগিব, সেই তেনেকুৱা এটা মানসিকতাৰহে আমি একচুৱেলি ধান খেতি কৰি আছোঁ। সেই যিটো মানসিকতা সেইটো আমি কিন্তু সলনি কৰিবলগীয়া হ'ল, আমি সেই মানসিকতাটো কিন্তু সলনি কৰিব লাগে। চাওক, আপোনালোকে নিজে অকণমান এটা ভাবি চাওক, আমি যদি এবছৰ যদি আমি ধান খেতি কৰোঁ আৰু আমি বছৰজোৰাই ভাত খাওঁ, কি আমি দুবছৰলৈকে কিছুমান লোকে আৰামত বিন্দাছত তেওঁলোকে মানে বছৰজোৰাই ভাত খাব পাৰে। যদি আমি সেই পদ্ধতিটোকে যদি আমি তিনিটা পৰ্যায়ত যদি আমি কৰি দিব পাৰোঁ তেতিয়া আপুনি ভাবক আমি কিমান এটা ডেভেলপিং হৈ যাব পাৰিম। সেই কথাষাৰ কিন্তু আমি সকলোৱে অৱহেলাভাৱেহে আমি লওঁ। আমি নিজৰ দায়িত্ব সহকাৰে বা পেচা সহকাৰে বা আমি সেইটো এটা জীৱিকা পদ্ধতিত আমি এটা লওঁ, সেই কথাত কিন্তু আমি সকলোৱে গা এৰা দিয়া হওঁ। সেইটো কিহৰ কাৰণে হৈছে, আমিতো সদায় এগ্ৰিকালচাৰ বুলি কওঁ, মানে এগ্ৰি টু কালচাৰ, আমাৰ যিটো খেতি বাতি হয় সেইটো এটা আমাৰ কালচাৰ। আজি মই খেতি কৰিছোঁ, যোৱাকালি আমাৰ দেউতাই কৰিছিল, তাৰ আগত আমাৰ ককাই কৰিছিল, তাৰ আগত আজু ককাই কৰিছিল, মানে কি সেইটো এটা কালচাৰ হয়, পৰম্পৰাগতভাৱে আমাৰ পূৰ্বপুৰুষৰ পৰা চলি অহা এটা প্ৰচেছ যিটো নেকি আমাৰ এটা কালচাৰ। যেনেধৰণে আজি মই নিজৰ ভাষাক লৈ গৌৰৱ কৰোঁ, নিজৰ ড্ৰেছ পোচাক, নিজৰ কৃষ্টি সংস্কৃতিক আমি লৈ যেনেধৰণৰ গৌৰৱ কৰোঁ, ঠিক তেনেকৈ আমাৰ খেতি বাতি যিটো হয় সেইটো এটা কালচাৰ হয়, সেইটো এটা সংস্কৃতি হয়। তো গতিকে আমি নিজৰ সংস্কৃতিক আমি কিয় ইমান অৱহেলাভাৱে আজিৰ দিনত লওঁ, খেতি কৰা বুলি ক'লেই আমি কিয় গাত মানে কিবা এটা হৈ যোৱাৰ নিচিনা অনুভৱ কৰোঁ, কিয় আমি গৌৰৱৰে নকওঁ যে হয় মই এজন খেতিয়ক হয় বুলি কয়, সেই কথাষাৰ আমি কিয় ক'ব নোৱাৰোঁ, কিয় সেই কথাষাৰ ক'বলৈ কাৰণে আমাক লাজ লাগে, আমি কিয় চৰকাৰৰ চাকৰিৰ কুকুৰে কুকুৰে আমি মানে চৰকাৰৰ চাকৰিৰ পিছে পিছে আমি দৌৰি থাকোঁ কিয়। প্ৰত্যেকেই চাকৰি এটা পোৱা হ'লে চাকৰি পোৱা হ'লে সেইটো মতলবতে আমি থাকোঁ কিয়। আৰু আমাৰ সমাজখনতো এনেকুৱা এটা আপোনাৰ হৈ গৈছে যে আপোনাৰ চৰকাৰী চাকৰিতহে মূল্য বহুত, খেতি কৰা এজনৰ মূল্য বহুত নাই, সেই কথাষাৰ এটা আমাৰ যিটো সমাজ ব্যৱস্থা সেই তাত কিন্তু তেনেধৰণৰ এটা ভাৱধাৰা নিহিত হৈ আছে। আচলতে এনেবোৰ কিয় হ'ব পাৰিছে সেই কথা কিষাৰ কিন্তু মই ভাবি আচৰিত পাওঁ। আমি বৰ্তমান সময়ত কিন্তু সকলোৱে সেই যিটো মানসিকতা, সেই যিটো চিন্তাধাৰা সেইটো কিন্তু আমি সলনি কৰোঁ। আমাৰ কৃষকসকল বা ফাৰ্মাৰ্ছ বুলি ক'লে মানে বা খেতি বাতিতে কিমান এটা পাৱাৰফুল এটা বস্তু হয়, কিমান এটা তাৰ মৰ্যাদাসম্পন্ন, সেই কথাষাৰ অইন বেলেগেই কোনো বুজাব নোৱাৰিলে, কিন্তু লকডাউনে বুজাই দিলে। লকডাউনে সকলোকে বুজাই দিলে যে একমাত্ৰ আপোনাৰ যিমান যিয়েই নহওক
আমি খেতি বাতি কিন্তু ইৰি পলা কোনো পধ্যে আমি কিন্তু থাকিব নোৱাৰোঁ, বা খেতি বাতিহে একমাত্ৰ যিটো প্ৰচেছ যিটোৰ দ্বাৰা নেকি আমি কৰি পলা আমি নিজৰ যিটো জীৱন পদ্ধতি সেইটো এটা আমি ভাল এটা প্ৰচেছত আমি লৈ যাব পাৰোঁ। সেই কথা তাৰ মহত্ব আৰু আমাৰ খেতিতে আমাৰ কিমান আমাৰ জীৱনৰ লগত এটা জড়িত সেই কথাষাৰ কিন্তু একমাত্ৰ লকডাউনে বুজালে, সকলোৱে অনুভৱ কৰিব পাৰে। বন্ধুসকল, এইটো নহয় যে আমাৰ বহুত লোকে খেতিটোক অৱহেলিতভাৱে চায় বা খেতি নকৰে, এইটো নহয়। বহুত লোকে খেতি কৰে আৰু কিছুমান লোকে এনেধৰণৰ খেতিয়কো আছে, কিছুমান এনে লোক খেতিয়ক আছে মই দেখিছোঁ যে তেওঁলোকে ক'ব যে আমিতো ধৰি লওক এনেধৰণৰ খেতি কৰিবলৈ কাৰণে আমাৰ পানীৰ ব্যৱস্থা নাই, এইটো সুবিধা নাই, সেইটো সুবিধা নাই, এইটো নাপাওঁ, সেইটো নাপাওঁ। মানে এইটো কি কথা কোৱা হ'ল? আপুনি প্ৰকৃততে যিজন খেতিয়ক হয় তেওঁ এইকেইটা কোনো ধৰণৰ তেওঁ ইছ্যু নোলায়, কোনো ধৰণৰ তেওঁ ধৰি লওক পানীৰ ব্যৱস্থা নাই, ইটো নাই, সেইটো নাই, আপোনাৰ গৰু আমনি কৰে, বেৰ দিব নোৱাৰোঁ, কিবা নোৱাৰোঁ, হাল বাবলৈ কষ্ট, পইচা নাই, এইকেইটা আপোনাৰ বাহানা বাজে। তেওঁলোকে প্ৰকৃততে খেতিয়ক নহয়। যিলোকে খেতিয়ক হয় তেওঁলোকে এনেধৰণৰ কোনো ধৰণৰ তেওঁ কথা নকয়। তেওঁ এটাই জানে যে খেতি মই কেনেধৰণৰ খেতি কৰিব লাগে, এইটো ছিজন আহিছে, এইটো ছিজনত মই কেনেধৰণৰ এই খেতিটো কৰিম, তো সেই কথাটোৱে তেওঁৰ মনত লাগি থাকে, তেওঁৰ মানসিকতাটো সেইটো হৈ থাকে যে মই খেতি কৰিমেই। আপুনি ধান খেতিটো কেনেকুৱা কৰিলে? আপুনি ধান খেতিটো কেনেকুৱাকৈ কৰিলে? ধান খেতিটো আপুনি কৰিবলৈ যাওঁতে সেইকেইটা কথা কিয় নাভাবিলে? সেইকেইটা কথা তো গতিকে প্ৰকৃততে আমাৰ যিজন খেতিয়ক তেওঁ কেতিয়াও কোনো ধৰণৰ বাহানা বাজি নকৰে। তো গতিকে মই বিশেষ একো নকওঁ, মই ইমান এটা জনা শুনা বা ইমান এটা মই অভিজ্ঞ ব্যক্তি নহয়, কিন্তু যিটো নেকি মই দেখি আছোঁ বৰ্তমান সমাজত, মই যিটো নেকি দেখি আছোঁ সেই কথাটোকে মই আপোনালোককো অৱগত কৰাব বিচাৰিছোঁ, যাতে আমাৰ যিটো মানসিকতা সেই বস্তুটো আমি সলনি কৰিব লাগে। আমি দেশ মাতৃক আমি সেৱা কৰাৰ কথা সকলোৱে কওঁ। আপুনি গৈ পেলাই যুদ্ধ আপুনি লাগিব নালাগে, আপুনি কোনো শত্ৰুক গৈ পেলাই আপুনি মাৰিব নালাগে, আপুনি খেতি কৰক। আপুনি যেতিয়া খেতি কৰিব অট'মেটিকেলি আমাৰ দেশখনৰ আয় বৃদ্ধি হ'ব, আৰু দেশখনৰ যেতিয়া আয় বৃদ্ধি হ'ব দেশখন এটা উন্নতি দিশত আগবাঢ়ি যাব, দেশখন উন্নতি দিশত আগবাঢ়িলে আপুনি দেশৰ সেৱা কৰা বুজাব। তো গতিকে আপুনি অইন বেলেগ কথা আপুনি বাদ দিয়ক, আপুনি অন্ততঃ নিজে কিবা এটা খাবলৈ কাৰণেও নিজে খেতি কৰক। আপোনালোকে জানে যে বৰ্তমান সময়ত আমাৰ যিটো বজাৰ সেইটো এটা বিষময় হৈ পৰিছে, আপুনি কোনো এটা বস্তু আপুনি খাব নোৱাৰে। আজি আপোনাৰ খুব এটা চাওক, আজি আপোনাৰ বাৰ মাহ আপোনাৰ বিলাহী পায়, বাৰ মাহ বন্ধাকবি পায়, বাৰ মাহ লাও পায়, বাৰ মাহ ৰঙালাও, বিভিন্ন ধৰণৰ মানে শাক পাচলি আপুনি বাৰ মাহ পায়। তো গতিকে সেইটো কি পদ্ধতিত বনাইছে? অৰ্গেনিক অৰ্গেনিক বুলি ক'ব কিন্তু তাতে অৰ্গেনিক হৈ নাথাকে, তাত আপোনাৰ বীজযুক্ত হৈ থাকে। তো গতিকে আপুনি নিজে খেতি কৰিব তাৰ টেষ্টিও বেলেগ। তো গতিকে সেইকাৰণে আপুনি যেতিয়া নিজে খেতি কৰিব নিজে খাব, তাত কোনো ধৰণৰ আপুনি নিজে যিহেতু প্ৰস্তুত কৰিব তাততো আৰু বী ব্যৱহাৰ নকৰে তাত। তো গতিকে সেইকাৰণে কওঁ যে আপুনি নিজে হ'লেও খেতি কৰক, নিজে অকণমান হ'লেও খেতি কৰক, নিজে খাবলৈকে খেতি কৰক। কিন্তু আমি খেতিৰ প্ৰতি যিটো আমাৰ মানসিকতা, যিটো চিন্তাধাৰা, যিটো নেকি আমি এটা অৱহেলিতভাৱে আমি যেনেধৰণৰ চকু ফুৰাই চাওঁ খেতি কৰা কাৰ্যটো, তো সেই বস্তুটোৰ প্ৰতি আমি যিটো আমাৰ মানসিকতা সেইটো কিন্তু আমি সলনি কৰিবলৈ হ'ব। তো বন্ধুসকল, বৰ এটা দীঘলকৈ মই আপোনালোকক নকওঁ, আপোনালোকে যদি এই ভিডিঅ'টি চাই ভাল পাইছে নিশ্চয় লাইক কৰিব, আৰু পাৰিলে প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি পেলাই সমাজখনক সচেতনতা কৰক, সজাগ কৰক। তাৰে কামনাৰে ধন্যবাদ।